নমস্কাৰ বন্ধুসকল আজি অকণমান ভিডিঅ'টো লেণ্ডস্কেপ মুডত বনাইছোঁ কাৰণ সদায় দিনে আৰু আপোনালোকক কিমান পৰ্টেট মুডত দেখুৱাই থাকিম তো বন্ধুসকল আজি মই যাবলৈ ওলাইছোঁ এক ঠাইত আৰু তাতে যাবৰ কাৰণে মই এনেকুৱাকৈ সাজি কাচি আছোঁ যিহেতু আজি ঘৰত কোনো নাথাকিব সেইকাৰণে দৰ্জাখন মাৰিব ওলাইছোঁ দৰ্জাখন মাৰি আৰু মই অকণমান বাহিৰৰ ফালে ওলাই আহিলোঁ আৰু আপোনালোকেতো জানাই মই নতুন কাপোৰ পিন্ধিলে একবাৰ নহয় একবাৰ চেল্ফি ভিডিঅ' ল'মেই গতিকে বন্ধুসকল ছেলফি ভিডিঅ' উঠিবৰ কাৰণে মই নিজৰ নাঙালাতে আহিলোঁ আৰু নাঙালাত থকা সেই মানি প্লানটোৰ লগতে উঠিলোঁ লগতে ফেচবুকত ফটো পষ্ট দিবৰ কাৰণে এনেকুৱা ধৰণৰ প'ষ্ট দি উঠিলোঁ ফটো উঠাটো হৈ গ'ল এতিয়া ফটো উঠা হোৱাৰ পিছত মোৰ বাইকখন চাফা কৰিব

মই গৈ আছো মিৰ্জা আৰু আপোনালোকে জানে চাগে মিৰ্জাৰ বৰকুছিত এটা শ্ৰীমা নিৰ্জেশ্বৰী মন্দিৰ আছে আৰু এই মন্দিৰত প্ৰত্যেকটো বছৰে মানে ভাদ্ৰ মাহত পূজা কৰা হয় গতিকে তাতে অকনমান সেৱা লম বুলি ওলাই আহিলো আৰু এয়াই হৈছে শ্ৰীমা নিৰ্জেশ্বৰী মন্দিৰ কিন্তু বন্ধুসকল সোমোৱাৰ আগতে মই ভাবিছোঁ মোৰ আকৰ্ষিত বস্তুটো আপোনালোকক দেখুৱাই দিওঁ মোৰ আকৰ্ষিত বস্তু ক'ব লাগিলে বন্ধুসকল মই বিশেষকে এনেকুৱা ধৰণৰ আৰ্টবোৰ বেছি ভাল পাওঁ এইটোতো বাৰু লাইটিঙৰ কাৰণে ব্যৱহাৰ কৰিছে কিন্তু তথাপিতো মোক বহুত ভাল লাগিছে গতিকে এতিয়া মই মন্দিৰত চাকি লগাবৰ কাৰণে চাকি আৰু ধূপ কিনিলোঁ বন্ধুসকল যিহেতু মই প্ৰথমবাৰ ইয়াত আহিছোঁ আৰু প্ৰথমতে ভাবিছিলো মই পূজাটো সৰুকৈ কৰিব কিন্তু ইয়াত আহি আৰু গম পাওঁ যে পূজাটো ডাঙৰেই কৰিছে আৰু বিভিন্ন ধৰণৰ দোকানী আহি দোকানীবোৰকতো আপোনালোকক পিছত দেখুৱাই আছো কিন্তু তাৰ আগতে মই ভাবিছো আপোনালোকক শ্ৰীমা নিৰ্দেশ্বৰী দেৱীৰ প্ৰতিমূৰ্তিটো দেখুৱাই দিওঁ আৰু এনেকুৱা পূজাবোৰত মই প্ৰায় চকীবোৰক নাচাওৱে কিন্তু ভিডিঅ'ৰ কাৰণে আপোনালোকক দেখুৱাই দিছো আৰু এনেকুৱা ধৰণৰ পূজাত চকী থকা পূজাৰীবোৰক ভিডিঅ' কৰিব ভয়ে লাগে কিন্তু তথাপিতো বহুতে কৰিছে সেইকাৰণে মইও অকনমান আপোনালোকক দেখুৱাবৰ কাৰণে কৰিছো আৰু তাৰ কাষতে আছে এটা ধুনীয়া শিৱ মন্দিৰ আৰু এই শিৱ মন্দিৰ সেৱা এটা লৈ অকনমান বজাৰ বিলাক চালো আৰু প্ৰথমতে মই আপোনালোকক দেখুৱাই দিছো মোৰ ভাল লগা বস্তু চাওকচোন বন্ধুসকল এইবিলাক হৈছে সকলো আৰ্টৰ লগত জড়িত সেইকাৰণে মোক এইবিলাকে বেছিকৈ আকৰ্ষিত কৰে চাওকচোন বন্ধুসকল এইবিলাক দেখিলে মোকো কেতিয়াবা বনাব মন যায় কিন্তু নবনাওঁ কাৰণ এইবিলাকৰ প্ৰতি মানুহৰ বেছি আকৰ্ষণ নাই সেইকাৰণে এই দোকানখনত বেছি কাষ্টমাৰো নাই বাকী আৰু দোকানবিলাকতো সকলো ছোৱালী মানুহ আৰু বাচ্ছাবিলাকৰ কাৰণেহে এই দোকানীবোৰ কিন্তু মই প্ৰথমতে এখন কিতাপ দোকানত সোমালোঁ আৰু তাত বিচাৰিছোঁ মই এখন কিতাপ যাৰ নাম হৈছে শৰা ফুল কিন্তু এই কিতাপখন নাপালো আচলতে কেতিয়াবা মেলাত গ'লে মই এই সৰা ফুল নামৰ কিতাপখন বিচাৰো কিন্তু নাপাওঁ আৰু এনেকুৱা ধৰণৰ পূজাত মানুহবিলাকে বিভিন্ন ধৰণৰ কাপোৰ কিনাত সনা গহনা কিনাতহে ব্যস্ত কিন্তু ইফালে যি দাদা এজনে বিভিন্ন ধৰণৰ আৰ্টৰ বস্তু বিক্ৰী কৰি আছে তাত কিন্তু মানুহে অকণমানো গুৰুত্ব দিয়া নাই চাওকচোন বন্ধুসকল তাৰ এটাও কাষ্টমাৰ নাই আৰু মই আপোনালোকৰ পৰা এটা কথা জানিব বিচাৰিছো এই যে চেল্ফি ষ্টেনৰ দৰে এনেকুৱাকে

কিন্তু বহুত ধৈৰ্য সহকাৰে থাকিলোঁ আৰু মই এই টিকটটো নাখাটিলোঁ শেষত অহাৰ টাইমত মিক্সাৰ চানা খালোঁ লগতে কুঁহিয়াৰ ৰছ খালোঁ আৰু মোৰ ফতিজাটোৰ কাৰণে এডাল বাঁহী ল'লোঁ আৰু যেতিয়াই আহিব খুজিছিলোঁ আমি তেতিয়াই এনেকুৱাকে ভিৰ দেখা পালোঁ আৰু এই ভিৰটো গম পালোঁ যে খেচাৰী খুৱাই আছে সেইকাৰণে আমিও তাৰাতৰিকৈ এনেকুৱাকৈ ফিৰৰ মাজতে সোমাই গ'লো সোমাইছোঁ যদি ন তেওঁলোকে খাৱা জোঠাবোৰ পেলাই দিয়া হোৱা নাই কিন্তু তথাপিতো জাগাটো ৰাখিবৰ কাৰণে এনেকুৱাকে খাৱা জাগাতে বহি দিলোঁ আচলতে তেওঁলোকে যদি যোনে খাই তেওঁলোকে এই পাতটো পেলোৱাৰ ব্যৱস্থা কৰিলে হয় তেতিয়াহ'লে এনেকুৱাকে বহি নাথাকিলে হয় চাওকচোন বন্ধুগড় এই সকলোবোৰ খোৱা আধুৰা পাত তাতে বহি আছে আচলতে খেচাৰীটো খালো সেইকাৰণে ৰাতিপুৱা যাওঁতে ভাত খাই যোৱা নাছিলো সেইকাৰণে ভোক লাগি গৈছিলে